Welcome back to my YouTube channel TV Vlogs. আজি মই R15 B4 with ST project review দিম। এই লুকটা মোৰ বহুত ভাল লাগে, লুক পুরা R15 B4 কি সেক্সি লুক দেখে না R15 B4 টু। ইন্ডিকেটর স্টক আফটার মার্কেট আর টেল লাইট আফটার মার্কেট মার্কার নাই। এই বোকা টাইমত কি হয়েছা সেক্সি লুক এক্সট্রিম মোটো R15 B4 সেক্সি লুক। How's here? চলাবৰ কাৰণে বহুত ভাল, পিকআপো আছে, কিন্তু লং ৰাইডৰ কাৰণে মই মোৰ মনৰ পৰা কৈছোঁ, মই ৰিকমেণ্ড নকৰোঁ আৰু কি। যাৰ জোচ আছে এইগিলা পাৰিব, নাপাৰা নহয়, কিন্তু মই নোৱাৰিব আৰু কি। মানে যি হালিব লাগে গাড়ীটা, হাত চাত বিষাই যায়, কোমৰ চোমৰ চব বিষাই যায় মই অলপ কাৰণে চলাব পাৰোঁ, কিন্তু মই ইমান দূৰলৈকে চলাব নোৱাৰোঁ লং ৰাইডৰ কাৰণে। মই ৰিকমেণ্ড নকৰোঁ আৰু কি। মই ৰাছ ৰাইডিং চলাব নোৱাৰোঁ, মই মানে বহুত ভয় খায়, মানে মই ছেফটি গিয়াৰ চব পিন্ধা নাই, তো এইকাৰণে মই ৰাছ ৰাইডিঙো কৰা নাই। ৰিভিউ দিয়াৰ কাৰণে মই চলাইছোঁ আৰু কি। মোৰ মানে যি হাত চাত বিষাই যায়, চব লাল হৈ যায় আৰু কি। এংগেলটো মিলিছে না মিলা নাই কৈ দিয়ক কমেণ্টক। মই মানে ফাৰ্ষ্ট মটো ব্লগিং কৰিছোঁ, সেইকাৰণে ইমানো ইউটিউবৰ এডিটিঙৰ ইমানো বেছি মই নাজানো, আৰু ইউটিউবৰ বিষয়ে মই একো নাজানো। যোনটো বেয়া হৈছে এইটো কমেণ্টত কৈ দিয়ক। মই মানে যিমানে পাৰোঁ ইমানে ভাল কৰিব ট্ৰাই কৰি আছোঁ।
Yamaha গাড়ী এমটি ইমান নেকেড বাইক হয় ইমান ৰাছ ৰাইডিং কৰিব নোৱাৰোঁ কিন্তু R15 B3 B4 মানিব লাগিব দেই কিন্তু 155cc হ'লে কি হ'ব যি স্পীড আছে না ইয়াৰ যি পিক আপ আছে মানিব লাগিব Yamaha R15 B4ৰ গাড়ী লোৱা ইমানো দিন হোৱা নাই গাড়ী নৱেম্বৰ মাহতে লৈছিল 5 মাহ 6 মাহ এনেকুৱা হৈছে চাগে গাড়ী লোৱাটো ছেকেণ্ড ছাৰ্ভিচিং দিছে ভাল পাৰফৰ্মেঞ্চে দি আছে কিন্তু হালিব লাগে এইকাৰণে মোৰ বহুত টান লাগে এই গাড়ীটো চলাব গাড়ীত এক্সজষ্ট লগাই আছিল খানত যি টেং টেং কৰি লাগে না পূৰা মানে বেলেগিলা চলাব পাৰিব মই কিন্তু এনেকুৱা এক্সজষ্ট থকা গাড়ী মই চলাব নোৱাৰোঁ আক্ৰা পবি গ'লে চলাব পাৰিব কিন্তু এনেকুৱা যদি AC প্ৰজেক্ট থাকে ইয়াতো DB কিলাৰো নাই সেইকাৰণে যি খানত লাগে না এইটো মোৰ বহুত বেয়া লাগে R15 B4 অনাৰে কৈছে 140 উঠাই দিছে বোলে মইতো ইমান নোৱাৰোঁ মই কাৰণে মাত্ৰ ৰিভিউ দিলোঁ প্ৰাইচ কিছে 1.98 R15 B4ৰ প্ৰাইচ 1.98 আৰু ছেকেণ্ড ছাৰ্ভিচিঙৰ পিছত 140 উঠাই দিছে বোলে R15 B4 অনাৰে কৈছে মাৰ্কেটৰ ভিতৰত যদি ৰিয়েকশ্যন ভিডিঅ' লাগে SC প্ৰজেক্টৰ R15 B4 ৰিয়েকশ্যন ভিডিঅ' লাগে যদি কমেণ্ট কৰি দিয়ক মই ৰিয়েকশ্যন ভিডিঅ' বনাই দিম মোৰ মানে 6 তাৰিখৰ পৰা এক্সাম আহি আছে সেইকাৰণে মই ইমানো ভিডিঅ' বনাব নোৱাৰিম যিমানে পাৰিম মই ভিডিঅ' দি থাকিম এক্সামৰ মাজতো মোৰ একমাহ এক্সাম চলি থাকিব হাইৱেত পূৰা হেলমেট নাই ট্ৰিপলিং পূৰা বাইক চলাই আছিল হাইৱেত এনেকুৱা চলাব নালাগে ট্ৰিপলিং কৰি কিনি বাইক চলাব নালাগে পূৰা হেলমেট চেলমেট পিন্ধি কিনি গাড়ী চলা বাধা নাই কাৰোতো বাধা নাই ডকুমেণ্টছ এনেকুৱা যদি থাকে কাৰোতো বাধা নাই এনেকুৱা ট্ৰিপলিং কৰি কিনি হেলমেট নাই এনেকুৱা যদি বাইক চলাব নালাগে ৰিক্সৰ কথা আছে কাৰোতো ক্ষতি নহয় তাৰে ক্ষতি হ'ব R15ৰ কুইক শ্বিফ্টাৰ এড আছে B4ৰ হাইৱে যদি চিধা হয় তেনেহ'লে কুইক শ্বিফ্টাৰ থাকিলে ভাল লাগে ক্লাটছ ধৰিব নালাগে মোৰ মানে কি হয় R15 B4ৰ মিৰৰটা খুলিলেও মই মানে দেখা নাপায় পিছৰটা সেইকাৰণে মই মিৰৰটা খুলি ৰখা নাই এনেকাই থৈছোঁ যেনেকা R15 B4ৰ অনাৰে ৰাখছে এনেকাই থৈছোঁ মই ইয়াৰ পৰা আমি ইউ টাৰ্ণ লৈ কিনি আকৌ আহিলোঁ ঘৰতে মই মানে ইয়াতে ভিডিঅ' শেষ নকৰিলোঁ যিমানে পাৰিছে ইমানে ৰিভিউ দিছোঁ কেনেকুৱা বা হৈছে ভিডিঅ'টো ভাল পাইছে যদি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিয়ক ফাৰ্ষ্ট টাইম ৰিভিউ দিছোঁ যিমানে পাৰে ইমানে ট্ৰাই কৰি থাকিম ভাল ভিডিঅ' দিবৰ কাৰণে ভাল কণ্টেণ্ট ভিডিঅ' দিবৰ কাৰণে Thank you so much watching guys like share and subscribe মই কৰোঁতে আহিখিনি ভিডিঅ'টো শেষ কৰিল do like share and subscribe